কবিতাৰ শিৰোনাম জন্মভূমি। কবি নলিনীবালা দেৱী। মেলিলো প্ৰথম চকু তোমাৰ কোলাতে আই, জনমৰ আদিম পুৱাত। মুদিম আকৌ চকু তোমাৰ কোলাত শুই, জীৱনৰ শেষ সন্ধিয়াত। মৰাৰ পিছতো যেন পাওহি আকৌ ঠাই চেনেহৰ শীতলী কোলাত। ভাগৰুৱা আত্মাই শেষৰ জিৰণিলৈ জোৰাবাহি তোমাৰ ছায়াত। পখী হৈ আকাশৰ বুকুত ফুৰি মুৰি, বাহ লম ওখ বিৰিখত। পুৱতিৰ লগে লগে জগাম তোমাক নিতে বনৰীয়া সুৱদী গীতত। আকাশৰ তৰা হৈ লাগি চাম ৰৈ, সেউজীয়া শুৱনি জেউতি। জোনাকত মিল হৈ বিমান পথত ৰৈ, ওৰে ৰাতি কৰিম আৰতি। হিমালয় পৰ্বতৰ শুকুলা টিঙত গৈ, ফুলি ৰম মানসী বিলত। মলয়াৰ সোঁৱৰত পাৰিজাত ৰেণু সানি, থোলাম তোমাৰ চৰণত। নদী হৈ পখালিম দুখনি চৰণ নিতে, মাটি হৈ মিলিম বুকুত। সোণোৱালী মেঘ হৈ ৰঙা হাঁহি বিৰিঙাম, শেতা পৰা দুখনি ওঠত। তোমাৰ ধূলি বালি, তোমাৰ আকাশৰ বায়ু। আই, মোৰ সৰগৰ বাস। তুমি মোৰ মৰতৰ পুণ্য মুকুতিৰ ভূমি। তুমি মোৰ তীৰ্থৰ প্ৰভাস। মোৰ চেনেহী দেশ, তোমাৰ দুখীয়া প্ৰজা, ৰজা তাত শান্তিৰ সৰগ। ক'ত পাম এনে প্ৰতি সৰল প্ৰাণৰ ভাষা, সেৱাৰ মহিমাময় ত্যাগ। দুখীয়াৰ ভগা প্ৰজা, একোখন তীৰ্থ তাত, একোখনি পুণ্যৰ আশ্ৰম। মৰিলে পুনৰ আহি দুখীয়া দেশত, মোৰ লওঁ যেন পুনৰ জনম।